Hello everyone, আজি আমি এটা বুক আনবক্সিং কৰিম। এইটো মই পাৰচেজ কৰিছোঁ এমাজনৰ পৰা। বুকৰ নাম হ'ল এটলাছ মেপ, যিটো বুক আছে সেইটো বুক হয়। এইটো 4th এডিশ্যনৰ বুক হয়। এইটো মই এমাজনৰ পৰা পাৰচেজ কৰিছোঁ। চ' আজি আপোনালোকক এইটো মই আনবক্সিং কৰি দেখাওঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক। চাওক কেনেকুৱা ধৰণৰ পেকেটিং কৰি দিছে। ইমান পেকেটিং, ভিতৰত আকৌ একো পেকেটিং কৰি দিয়া নাই। ইয়াত অকল এটা কেছ মেমো দিছে। ইয়াত আপোনালোকে দামটো চাব পাৰে চাগে। ইয়াত দাম লিখা আছে নে নাই? দাম লিখা আছে 298 rupees only। ঠিক আছে। তো এনেকুৱা বুক আপোনালোকে গমেই পায়, এনেকুৱা ধৰণৰ বুক এটলাছৰ। ইয়াত আপোনালোকে চাব পাৰে 4th এডিশ্যনৰ বুক হয় এইটো। অক্সফৰ্ড ষ্টুডেণ্ট এটলাছ ফৰ ইণ্ডিয়া। চ' আপোনালোকে ইয়াত চাব পাৰে এনেকুৱা ভিতৰত এইখিনি কণ্টেণ্ট আছে। ইণ্ডিয়ান ষ্টেট আছে, থিমেটিক মেপ আছে, ৱৰ্ল্ড মেপো আছে। ইয়াত চাব পাৰে ইউৰোপ, এছিয়াৰ পৰা আৰম্ভ কৰি কেনে ৱৰ্ল্ডৰ চব আছে। ঠিক আছে। প্ৰথম ষ্টাৰ্টিং এনেকুৱাকৈ আছে, দেন এনেকুৱা নেক্সটত আছে ইণ্ডেক্স, বিভিন্ন দেশবিলাকৰ লংগিটিউড, লেটিটিউড, এইবিলাক পজিশ্যন এইটো ইণ্ডেক্সত পাই যাব আপোনালোকে। দেন আপোনালোকে ইয়াত কেইটামান কম্পিটিটিভ এক্সামত আহি থকা কুৱেশ্যনবিলাক MCQ সলভ কৰিব পাৰিব। ঠিক আছে। টোটেল 160টা পেজ আছে আপোনালোকে যদি 4th এডিশ্যন হয়। তাৰ লগতে আপোনালোকে এডিশ্যনেল এটা মেপ পাই যায়। এইটো ৱৰ্ল্ড মেপ হয়। চ' আপোনালোকে এইটো ইয়াৰ পৰা ল'ব পাৰিব এনেকৈ। ঠিক আছে। তো এইটো মই এতিয়া নখোলোঁ। থেংক ইউ ফৰ ৱাচিং।